রাখিবে পরর ধন এহি মতে রাজা মিগর বিরহে ভৈলা যেন সে আমি কটুক্ষণে কিটু মিগরত নয় দেখা দিলানি পতিক পালু পালু বুলি কুলা লৈলা তুলি আনন্দ ভৈলায় পূর্বত করিয়া দখ গুণ করি এ পালন্ত তাকহ দায় হয়নে ভুজনে নেরে কুক্ষণে দরিদ্র ধন প্রায় আমি পারম্বর কর্মে আখিনী পতিক মিগরু পেলাগ পাইল মাধৱৰ পূজা যুগয় বা খন্তে টানিয়া টাঙ্ক পেলাইল এই রাম দেখানি পবর পরম আশ্চর্য প্রারম্ভ কর্মর ফল নিপতি ভরত কৃষ্ণ ভকত যুগত আতি কুখ ৰামে ৰাজ্য ভাৰতত তেজিলা সমস্ত নিজ পুত্ৰ আপোনাৰ কিনো অদভূত অদম পশুত সংগতি ভৈল ৰাজা তাহাক লালন্তে পুখন্তে পালন্তে টুটিল হরি ভগতি হে জিতু মহাজনে নকৰ হেন অখণ্ড সংগতৰ ৰামে তাতয় অনন্তৰে কালয় জগৰে ধৰিল নিপক পাছে আয়ু ভৈল পাত দেখিলা সাক্ষাৎ হৰিণ কাছতে আছে আপুনি মৰন্ত তাক নুগুন্তনন্দ হৰিণ ককৰা হুক মই যাওঁ মৰি আবে হৰি হৰি কোনে পালিবে ৰামে নাই বাপ মাৱ কুইত বান্ধৱ অনাথ মৃগ সন্ততি হবে পৰিহৰি তোক সাৰ কৰি বনত আছো সম্প্ৰতি নকৰি বিহুক চলো পৰলোক তোক এৰি গুৰ বনে হৰি হৰি তোক বেৰিয়া খাইবে কুকুৰ সিংগাল পুত্ৰ বুলি চাহন্তে নিহালি চাৰিলা নিপতি প্ৰাণ হৰিণ বুলন্তে দেখ চাৰিল নৰপতিকে ৰাম হৰিণ পচিন্তি মৰিল যিহেতু হেহি কৰ্ম অনুসাৰে হৰিণৰ গৰ্ভে ভৈল উৎপত্তি কালঞ্জৰ গিৰিবৰে
জনমন লভি পশু জাতি ভৈলো আমি ৰাম ৰাতি দিনে মই আনন্দি চিন্তিলো এক কৃষ্ণ দেৱ বিনে তান চৰণ কীৰ্তন কৰিলো ধ্যান কৰি থাকো মনে নানা কায় ক্লেশ মনিয়মিয়া পাইলো ভক্তি সুধা কৰ্মৰ বিপাকে মৃগৰূপ আহি মোহিলে মনয় আমাৰ ৰামে অসন্তৰ গংগে চিত্ৰ কমঠিল এৰিলো হৰি ভকতি পশু শৰীৰটোৱে নকৰিবো অসন্তৰ সংগেৰতি হেন মনে গুণী তেজিলা হৰিণী মাটি কন্ত জানি তৈহন্তে পাছে হেহি গন্ধ কি আহিলন্ত মহামানী কিৰতিৰে ফুৰায়ে কেশৰে এৰিয়া পশুৰ সংগ হেন বাট চাই থাকিল কথায় কেতিখনে পৰে অংগ বিক্ষৰ কান পতক ভুঞ্জন্ত নিৰেদি কৃষ্ণ চৰণে হৃদয়ত কৃষ্ণ চৰণ ধিয়াই একেশৰে ফুৰাই বনে কৃষ্ণ ভৈগক্ষয় জানিয়া হৃদয়ে শৰীৰ এৰিবে মনে গন্ধকি জলত ভৈল কণ্ঠগণ নমিয়া কৃষ্ণৰ চৰণে এৰামে নমো হৰি বুলি প্ৰাণ গৈল চাৰি কৰিলা দেহাতে খনে ভনে নিৰুদ্ধ মন কৰা শুদ্ধ ৰাম হৰি বোলা গনে কৃষ্ণ হৰি ৰাম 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 ভৰতৰ জড় বাহ্য বৰ্ণন্দ পাতি ভৰতক ভদ্ৰকালীৰ আগত বলি দিবলৈ দিওঁতেও নিৰ্বিকাৰ ভাৱত ফুকনি গজতি ৰাজা কুনাতাত পৰ অংগীৰক গোটাই আছিল দ্বিজবৰ সমদময় উপাসনা পন পহাম বিশেষতি তীখা পৰ দুকয় সহন অতিথিকয়ন দিয়া কৰ সবুজন কেহি মিলে তাহাতে সন্তোষ হোৱে মন কৰ্মবিদ্যাই আত্মজ্ঞান ধৰ্ম শনি পূৰ্ণ আচয় সকলে ব্ৰাহ্মণৰ যত গুণ আপোনাৰ সমস্ত ৰূপ গুণ তথাই খাত হৈল নৱ প্ৰজাত প্ৰথম ভাইজাত জনসৱালৰ ভৈল পৰ ভাইজাত একজনী কন্যা একজন পুত্ৰ
ভৰতম ৰাজৰিকী মধ্যে শ্ৰেষ্ঠ আছিল পূৰ্বতম মৃগ দেহতে জীৱল ব্ৰাহ্মণৰ তনয় পিউ জন্মে জাতিস্ময় বল মহাশয় দুখে ভলে মোৰ অৱস্থা অসন্তৰ সংগে আৰু নভয় দুখৰ কথা হেন শুনি এৰিবি ভয়ৰ সংগ যত কৃষ্ণ পাদুদক মাত্ৰ ধৰি মাতিলো তন্ত্ৰ শুনিলো শুনন্ত বাতুৰৰ চেষ্টা হেন লোকৰ পদে খন্দ তান নিজ পিতৃ যিটো পুতৰ স্নেহত কৰাইনত ব্ৰাহ্মণৰ সংস্কাৰ দিলা কৰি অনেক যতন শিখাই লন্ত স্নান সন্ধ্যা শৌচয় আচমন যদ্যপি তাহানত নাই আপত্তি তথাপিতো পিতৃ শিক্ষা যেন্ত প্ৰতি পিতৃ মূল্য পুত্ৰ শিক্ষা যথোচিত লোকত সিদ্ধি হৈছে শাস্ত্ৰৰ বিহিত এই বুলি শিখামন্ত পৰম যতনে ভাৰতে কিঞ্চিতে তাক নামান্ত কৰিবা মনে শিখাইলেনো ভুলতে যেন্ত মহাযুগে জীৱা শিখা অন্ত দিজ সুধিলে তার নাপাত আমি তথাপিতো অতিশয় পুত্ৰৰ স্নেহত বেদ পঢ়াৱন্ত শিকাৱন্ত শাস্ত্ৰত এই মতে শিকাৱন্ত ধৰ্ম কৰ্মজত নভৈলে কথা নমনোৰথ সমাপত নভৈলে পণ্ডিত জানিলো বিধাতা মোক কৰিলে বঞ্চিত হেন সন্তোষে দিজ তথা তয়া ভলে আয়ুধয় পাছে দেখে ৰমে হেন দেখি দিজ বড় কনিষ্ঠ বাইদা সতী স্বামীৰ লগত যাই গৃহ কৰি মাতি ৰাম পুত্ৰ জীৱ সমৰ্পিত শপত্নীৰ ঠাই ৰহিত আছে পতি লোক পাই জৰ ঘৰ তৰ দেৱে পিতৃ মৰিল ভাতৃ কপে টান প্ৰভাৱ বেদৰ কৰ্মত গৃহমতী ভলে জাত নাহিকে কিঞ্চিতে ব্ৰহ্মা দিবে
তাতে পাগল ইহা কফি খালে আৰু নাহি কিছু ফল ইহা গুণী তাংক আৰু শিখাইলেতো নিদিল ভাৰততে হেনমতে চেষ্টা পশুবুদ্ধি নৰে তাৰো নজানয় তত্ৰ বোলে কলা বোপা অসাধনয় নমত্ৰ এৰামে কেই দিবা বোলে আচৰন্ত কেই মত আপোনাৰ ইচ্ছা টান নাই স্বৰূপত বোলে ধৰি আনি কতনো জোৰময় ভাৰ পেটৰ ভাতক দেখি কৰে তিৰস্কাৰ অমূল্য দিগু বুলি কতো পঠাই বাগনেই ডাঙৰকো ডাল আনি তাতে হাতে কবিতি কৰি নেত্ৰ থাক যাকে জৈতে পাৱে খাল বাময় আদি কিছু বিচাৰি নচাৱে এৰামে কেহু বোলে আজি দিও ইটো কৰ্ম কৰি অন্ন জল লাগে মানে দিব পেট ভৰি মতে দিবা মতে নাহি অহংকাৰ আছ ৰংতে কোনে দায় বন্তজনে কৰি যতন দুগ্ধ শ্ৰেণী মিশ্ৰ কৰি দেই দিবন এৰামে কোনো সময়ত বহু আহাৰ মিলয় কদাচিতো অল্প মাত্ৰ বস্তুৰ উদয় যেতিক্ষণে যেয়াকি হুৱে উত্তপন্ন নাহি আশকতি তাকে কৰন্ত ভোজন ইন্দ্ৰিয়ৰ বৈশ্য যিটো জ্ঞানহীন তিক্ত মিষ্ট ভাল মন্দ তাহাত আত্মা লাভ পৰিপূৰ্ণ ব্ৰহ্মাণ্ডৰ ভোজনৰ তাৰ ভাল মন্দ কিয়া এৰামে ভোজনত তাৰ ভাল মন্দ কিয়া ছয় নাইকে কিঞ্চিতো অভিমান শৰীৰত এতেকে সুখ দুখ নোপজয় মনত হৈ থাকা গীত উচ্চ বাট বৰিখন বলধৰ গাঁৱে যেন নাইকে বখন এৰাম পৰম কঠিন অতি স্থূলন্তৰ কায় নৰকান্ত স্নান সদা মাটি বাগৰয় একো কানি ফটা কানি আশয় কথিত পৰম মলিন নৱ গুণ সম্বন্ধিত হেতে কেশে প্ৰমোতে